dinosaur. শিশুৰ পৰা বৃদ্ধলৈ সকলোৰে উৎকণ্ঠা আৰু কৌতূহলৰ বিষয়। বৃহদাকাৰ জীৱটোৱে কেনেদৰে জীৱন নিৰ্বাহ কৰিছিল, চিকাৰ কৰিছিল, সকলোতে উৎসুকতাৰ এক বিষয়। একালত পৃথিৱীত দপ্তপাই থকা জীৱটোৰ অন্তৰ কাৰণ কি? বিশ্বৰ বিভিন্ন ঠাইত ডাইনছৰৰ জীৱাশ্ম পোৱা গৈছে। পিছে শুনি আচৰিত হ'ব যে ভাৰতবৰ্ষতো একালত দপদপাই আছিল ডাইনছৰছে। কোটি কোটি বছৰ পূৰ্বে গুজৰাটত বৃহৎ আকাৰৰ ডাইনছৰৰ বিচৰণ থলি আছিল। দৈত্যকাই মাংসহাৰী ডাইনছৰছে বাস কৰিছিল। শেহতীয়াকৈ ডাইনছৰৰ এটা প্ৰজাতিৰ কণী উদ্ধাৰ হৈছে গুজৰাটত। গুজৰাটৰ মহীসাগৰ জিলাৰ মুভাৰা গাঁৱত পোৱা গৈছে ডাইনছৰৰ কণী। উদ্ধাৰ হোৱা এই কণী 6.5 কোটি বছৰ আগৰ ক্ৰেটাশিয়াস যুগৰ প্ৰজাতিৰ বুলি ঠাৱৰ কৰা হৈছে। গুজৰাটৰ বাসিনৰ ৰাউলি কুটে বিশ্বৰ ডাইনছৰৰ কণী পোৱা অঞ্চলসমূহৰ ভিতৰত অন্যতম এক বৃহৎ এলেকা। এই ৰাউলিৰ ঠিক নিলগতে 10 কিলোমিটাৰ দূৰৰ মহীসাগৰ মুভাৰা অঞ্চলত মাটি খান্দোতে উদ্ধাৰ হয় এই কণী। ক্ৰেটাশিয়াস যুগৰ ডাইনছৰৰ দৈত্যকায় 1 কোটি প্ৰজাতিৰ কণী সদৃশ এই কণী। কণীটো পোৱা গৈছে ভগ্নপ্ৰায় অৱস্থাত। এই প্ৰজাতিৰ ডাইনছৰৰ নাম ৰাজশ্ৰাস বা ৰাজা শ্ৰাস নৰভেনছিছ। শ্ৰমিকে মাটি খান্দোতে উদ্ধাৰ হোৱা কণীটো GSI গৱেষণাৰ বাবে প্ৰেৰণ কৰা হৈছে। পৰীক্ষাৰ পাছতহে গম পোৱা যাব যদি কণীটো ডাইনছৰৰ হয়, ই কোন প্ৰজাতিৰ বা কোন সময়ৰ। ডাইনছৰৰ বিশেষজ্ঞসকলৰ মতে 5.5 কোটি বছৰৰ পূৰ্বে এই প্ৰজাতিৰ বিচৰণ ক্ষেত্ৰ আছিল মূলতঃ নৰ্মদা নদী অৱবাহিকা কণী পোৱা অঞ্চল। নিউজ ডেস্ক ৰিপৰ্ট, ভাল খবৰ।